হৈছে বহুত বহুত ভালে আছে বহুত বহুত ভালে থাকক এয়াই কামনা কৰিছোঁ আজি আকৌ আমাৰ মানে কলনীৰ পাৰ্টি গতিকে ৰাতিকে পাৰ্টি গতিকে এতিয়া মানে ৰাতিপুৱা আমি মানে ৰাতিপুৱাৰ পৰা আমি যা যোগাৰ কৰি আছোঁ আৰু কেনেকৈ কৰিম কি পৰিৱেশ সকলোখিনি আপোনালোক দেখাই গৈ থাকিম মানে অলপ দিন আগত মই আপোনালোকে মনত আছে যদি যিসকলে মোৰ চাই আহিছে ভিডিঅ' তেওঁলোকেতো গম পাবই বাট মানে অলপ দিন আগত মই ফেয়াৰৱেলৰ পাৰ্টি দিছিলোঁ কাৰণ আমাৰ মানে কলনীৰ মানুহ এঘৰ ৰিটায়াৰমেণ্ট হৈছে তেওঁলোকে মানে আজি ৰিটাৰ্ণ আকৌ আমাক পাৰ্টি দিছে মানে এগেইন মানে সিহঁতৰ কিবা পূজা আছে মানে লগতে আমাকো খাবলৈ দাৱত দিছে ভাতৰ দাৱত দিছে গতিকে লাগি বাগি দিওঁ আৰু আমি সকলোৱে মিলি সেইভাগে লাগি বাগি দিওঁ কেনেকৈ লাগি বাগি দিওঁ সেই সকলোখিনি আপোনালোক দেখুৱাই গৈ থাকিম চগাইছে আপোনালোকে চাই থাকিব ভিডিঅ'টো আৰু যদি ভাল লাগিছে লাইক কমেণ্ট এটা কৰিব আৰু আহক তেন্তে গাইজ ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া যাওঁ মানে শাক পাচলিবোৰ কাটো আৰু যা যোগাৰো কৰোঁ কেনেকৈ মানে এতিয়া দিনৰ পৰা আমি লাগি আছোঁ বাট মানে ৰাতিকৈ প্ৰগ্ৰামটো হয় গতিকে আহক তেন্তে এতিয়া ৰাতিপুৱা ইমানেই বৰষুণ আহিছে গতিকে তিৰপাল তৰি লৈছে সেইভাগে আৰু লাগি যাওঁ কামত এতিয়া চুৰু হৈ গিয়া কিলো কিনা কিলো কিনা ₹100 किलो भाभी लेगा क्या बिल्कुल साफ तो साफ किया हुआ है ना साफ किया हुआ है साफ किया है तो साफ होगा पार्टी आरंभ हो रहा हमारा जी छिलका विलका सब निकाला है देखो अभी तो ₹100 है এতিয়া মানে যোনখন তিৰপাল তৰিছে মানে সেই একদম চৌকাটোৰ ওপৰতে মানে বহুত ৰকৰ ফাটা মানে ফুটা মানে সেইখিনিকে সেইভাগে পিলাপ কৰি লৈছে মানে বস্তা এখন টাপলি মাৰিছে টাপলি মাৰিছে নেহি হগা চৌটো না গিৰে গাবি নেহি হগা আৰে চৰ্দি দিয়ে নেহি হগা ऊपर चला गया अभी हाँ अभी हवा मारेगा तो उड़ा के ले जाएगा ना फिर अभी बाद में अभी नहीं मारा बाद में मार सकते हैं ना चलो टापोली मार ले तिरपाल टापोली मार ले लगा दिया ना वो कैसे पकेगा अभी पनीर खाएगा पनीर हाँ की काटी सा पनीर मैं काटी सो आलू आलू दम बना बाजे आलू पनीर आलू पनीर আছে পাৰ্টি চলি আছে আমাৰ আজি মিষ্টি আছে কি কি পাৰ্টি হৈ থাকে ভাবি পনীৰ বনাইছোঁ আৰু এইফালে দীপা মা কি কাটিছে মিঠা আৰু অসমীয়া হ'ব লৈছে আজি চলি আছে আমাৰ পাৰ্টি বৌদিয়ে বৌদি হাই বুলিয়ে হাই ভাবি আপুনি পুৰা কামত ব্যস্ত কি কৰিব ইয়াৰ চব্জি জানিব সোমবার দিব না সকাল কাবো যে পান খাইছো পান খাইছে এফালে চব্জি পাচলি কাটি মেলি হ'ল তাৰপিছত অকণমান আমাৰ মস্তি চলি আছে এফালে নাচাই নাচাই আছে এফালে মহ খেদাই খেদি আছে কাৰণ কণী থোৱা কাৰণটোকে জ্বলাই সেইভাগে মহ মানে এতিয়া ইভিনিং টাইমত বহুত মহ হয় গতিকে সেইভাগে কাৰ্টুন জ্বলালে মানে মহ কি কয় কণী থোৱা কাৰ্টুনটোক জ্বলালে মানে মহ নাইকিয়া হৈ যায় গতিকে সেইভাগে আছে আৰু বহুত ইনজয় কৰি আছে বহুত মস্তি কৰি আছে মানে এতিয়া আনচিজন হয় হলি নাই গতিকে পাৰফিউম বটল লৈ সেইভাগে খেলিছে মানে চবেই চবৰ গাত মানে পাৰফিউম দি সেইভাগে মস্তি কৰি আছোঁ আৰু খুবেই ভাল লাগিছে খুবেই ইনজয় কৰিছোঁ আজি মানে এইভাগে আমি মানে সকলোৱে মিলি ইনজয় কৰি থাকোঁ আৰু আৰু আজি আছে কালি নাই দুদিনৰ দুনিয়া কি নহয় জানো সেইকাৰণে আৰু বিন্দাছ লাইফ থাকিব লাগে সকলোৱে মিলি সেইভাগে একদম আৰু বিন্দাছ লাইফ থাকোঁ আমি ঘৰৰ কাম বন আজৰি আকৌ বাহিৰত ওলাই আহোঁ
কারবা ঘরত পার্টি আছে বা কিবা হকাম আছে সকলোয়ে মিলি হেবাগে লাগি বাগি দিউ আপনা খুবই ভাল লাগে আজি মানে হেবাগে আমি কেনেকৈ থাকু হেয়াকে আপোনালোক অকমান শেয়ার কৰিলো আপোনালোকৰ আগত সকাইছ আপোনালোক যদি ভাল লাগিছে লাইক কমেন্ট এটা কৰিবলৈ না পাহৰিব আৰু হেয়া হল আজি কেনেকৈ মস্তি কৰি আছো আন সিজনত হলি খেলি আছো আমি আমার এবার আইসে কি হর হলি সেইটোর হলি খেলি আছে সেইটোর হয়ে গেল হ গিয়া আমি চোর তো আরে হয়ে গেল মস্তি চলি আছে তারপর এটা যাও ভিতর যাও কানি কাপড় অকন চেঞ্জ করে আহ বাই বাই কাপড় চেঞ্জ করোগে এটা হয়ে গেল রেডি তারপর এয়া পিন্ধি ললু তারপর হোক তেনে এটা আকো পার্টি ল এয়া হয়ে গেল আজি নেক্সট ডে আজি মই এটা বনাব লৈছো এয়া আদা নহরু পিঁয়াজ একেলগে মিক্সিত পিচি লৈ ললো লগতে শুকান জলকীয়া দুটামান দি দিছো কালারটোর কারণে আর নিমখ হালধি আর জিরা পাউডার অকমান দি দিছো নিমখ খুয়া থুনুরি কিমান খায় এয়া হিসাবত লৈ লব আজি মই ধুনিয়াকৈ মশলা কিনি মজাই ললো মজাই লৈ পানি দি দিলো পানি উতলিলে এতিয়া দি দিছো মাছ কিনি এয়া মাছ হল পাবদা মাছ পাবদা বুলি কওঁ আমি পাব বুলি কওঁ সেইখিনি মাছ ধুনিয়াকৈ বনাই লৈছো আর সগাইছে মই কেঁচাকৈ দিছো আজি আপোনালোকে যদি কেঁচাকে ভাল নাপায় ভাজি লৈ লব সেইভাগে বনাই লৈছো এয়া হৈ গ'ল মাছ হাই গাইজ একদম আজি ৰাতিপুৱা নেক্সট ডে হৈ গ'ল কালি পাৰ্টি খালোঁ ৰাতি বহুত ৰাতি হৈ গ'ল আজি তাৰপিছত আমাৰ ঘৰত আলহী আহিছে আলহী মানে মোৰ জা জ্বলি আহিছে ইটানগৰৰ পৰা আহি আছে গতিকে আহি পোৱাৰ আগতে মই বনাই লৈছোঁ আৰু আপোনালোকক দেখুৱাইছোঁ কি কি বনাইছোঁ মানে গোটেইখিনি মানে ডিটেইল দেখুৱা নাই অলপ অলপকৈ দেখুৱাইছোঁ আহক তেন্তে একদম আজি একদম চাৰি তাৰি পিন্ধি লৈছোঁ এয়া মানে লাইটটো গ'ল অকণমান আন্ধাৰ ঠাণ্ডাৰ লাগিছে সেইফালে বনাই আছোঁ এয়া মাংস বনাইছোঁ চিকেন বনাইছোঁ সেইফালে বনোৱা হৈ গ'ল এইফালে মটন বনোৱা হৈ গ'ল তাৰপিছত এইফালে মাছ পাবদা মাছ এয়া পাবদা মাছ বনালোঁ তাৰপিছত এইফালে হৈ গ'ল দালি তাৰপিছত সেইভাগে বনাই আছোঁ আৰু সেইফালে বনাইছোঁ এতিয়া চিকেন চিকেনত দিছোঁ এয়া দহি অকণমান দি লৈছোঁ এয়া দহি মানে ডিটেইল দেখুৱা নাই সগে যিসকলে মোৰ চেনেলটো চাইছে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ আৰু যিসকলে নতুনকৈ চাইছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব বুলি আশা কৰিলোঁ আজি মানে কাৰেণ্ট নাই কাৰেণ্ট গ'ল এতিয়া অলপ দেৰি আগত আৰু বতৰো ডাৱৰীয়া গতিকে আন্ধাৰ আন্ধাৰ লাগিছে এয়া হৈ গ'ল বনোৱা আজি দহি সৈতে মাংস বনালোঁ তাৰপিছত কি কি বনালোঁ অকণমান আপোনালোকক দেখাইছোঁ এয়া দালি ভাজি আৰু সেইফালে বইল তৰকাৰীও বনালোঁ সেইখিনি আপোনালোকক অকণমানকৈ দেখুৱাইছোঁ চ' গাইজ কেনে লাগিছে জনাব আৰু এতিয়া হৈ গ'ল খোৱা টাইম যা জ্বলি আহিলে গ'ল এতিয়া খাই বৈ তাৰপিছত আজি ভিডিঅ' কৰা নহ'লে কাৰণ ঘৰৰ কথা আৰু ঘৰৰ ডিছকাশ্যন কৰোঁতে কৰোঁতে সময়খিনি গ'ল আৰু অকণ পিছত আপোনালোকক লগ পাই আছোঁ হাই গাইজ বহুত দেৰি পিছত লগ পাইছোঁ আপোনালোকক আৰু এতিয়া বাজিলে চাৰে আঠটা এতিয়া যাব ওলাইছোঁ বিয়া খাবলৈ
কারণ মানে বিয়া হৈ গল হোম টাউনত গটিকে আজি ইয়াত আমাৰ ইয়াত কেম্পাসত পার্টি দিছেগে বিয়াৰ পার্টি গটিকে বিয়া খাবলৈ গৈ আছো আৰু এটা কথা আজি হে ব্লাউজটো দুপৰিয়া জুনটো ব্লাউজ পিন্ধি আছিলু হেয়া ব্লাউজকে পিন্ধি লৈছো কারণ এই সারিকনৰ ব্লাউজটো মানে হাতখন দীঘল হয় গটিকে ইমান দীঘল ব্লাউজ এই গৰমত পিন্ধিব নোৱাৰো গটিকে হেয়া আজি দিনৰ পিনা সারিকে ব্লাউজকে পিন্ধি লৈছো এয়া আজি পিন্ধি লৈছো এয়া মোৰ ফুলটো কেনেকৈ দেখাম এয়া তাৰপিছত সো গাইজ লেটস গো সো গাইজ আহি পাই গলো এতিয়া বিয়া খাবলৈ পাৰ্টিত আহি গৈছো আৰু অকণমান আপোনালোকক দেখাইছো এয়া হল মানে বহুত বেছি সাউণ্ড আছিলে গতিকে মিউট কৰিলোঁ মই সেয়া আমাৰ কলনীৰ মানুহকে পাই গৈছোঁ আৰু সেয়াকে আমি কথা পাতি আছিলোঁ য'তে যাওঁ মানে আমাৰ কলনীকে পোৱা যায় গতিকে সেইভাগে এনজয় কৰিলোঁ বহুত এনজয় কৰিলোঁ সেয়া অকণমান আপোনালোকক দেখাইছোঁ আহক তেন্তে গাইজ আপোনালোকে চাই যাওক ভিডিঅ'টো পানীপুৰি আৰু এয়া অকণমান আপোনালোকক নাজাৰা দেখাইছোঁ এয়া বাহিৰৰ কিনি আমি লাইনত আছোঁ এতিয়া খাবৰ কাৰণে আৰু এই ভিতৰৰ কিনি আপোনালোকক অকণমান দেখুৱাম বাৰু চাই যাওক আপোনালোকে ভিডিঅ'টো আৰু সেইভাগে আমি লাইনত ধৰি আছোঁ লাইন ধৰি ধৰি এতিয়া বাৰাণ্ডালৈ পাই গৈছোঁগৈ আৰু আহক তেন্তে গাইজ আপোনালোকে চাই যাওক ভিডিঅ'টো আৰু লগতে এনজয় কৰক কেনে লাগিছে জনাব লগতে আৰু সেয়া ভিতৰৰ কণ এয়া আপোনালোকক দেখাইছোঁ এয়া হ'ল ভিতৰৰ কণ আৰু বাহিৰৰ পৰা আহি আহি ভিতৰৰ ফালে পাই গৈছোঁগৈ এয়া ভিতৰৰ কিনি দেখুৱাইছোঁ আপোনালোকক আৰু এইভাগে খাইছোঁ ভাত খালোঁ খাই বৈ এতিয়া আইচক্ৰীম খাব খাই আছোঁ আইচক্ৰীম খাই আছোঁ তাৰপিছত আমাৰ সেয়া অকণমান নাজাৰা দেখুৱাই দিছোঁ কি ধুনীয়া আৰু সেইফালে ক্ৰীম খালোঁ এতিয়া পাণ খাম পাণ এতিয়া পাণ আপুনি কি খাইছে ফুচকা ফুচকা গোলগপ্পা খাইছে এইফালে গোলগপ্পা পাণ বিয়া আমাৰ পুৰা অকণমান নাজাৰা দেখাই দিছোঁ এইফালে ধুনীয়া ধুনীয়া নাজাৰা সেইফালে পাণ সেইফালে পানীপুৰি খালো তাৰপিছত কিয় আইচক্ৰীম দি খায়া খাবি পাণ আপুনি কি খালে পানীপুৰি খালে মজা লাগিছে ন আজি বিয়া খাই বহুত মজা লাগিছে বহুত মজা লাগিছে ন আপোনাৰ আজি বিয়া খাই ভাল লাগিছে নাই অঁ এনেকৈ এনজয় কৰি থাকিব লাগে ন মাজে মাজে হ'ব লাগে ন মাজে মাজে এনেকৈ হৈ থাকিব লাগে ন আজিলৈ ইমানে আকৌ আহিম অন্য নতুন ভিডিঅ'লৈ তেতিয়ালৈকে বাই বাই